ভবেশ কলিতা সৰু লৰা নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰলৈ মই ৰাজু বৰুৱা আপোনালোকক স্বাগত জনাইছো ভবেশ কলিতা ভাল ল ইমান হাহু হোৱা নাই সৰু লৰা ভবেশ কলিতা সৰু লৰা ভবেশ কলিতা অযোগ্য নহয় কিন্তু ভবেশ কলিতাই সঠিক সিদ্ধান্ত ল'ব নোৱাৰে এই মন্তব্য কৰিছে ৰাজেন গোহাঁই বিজেপিৰ প্ৰাক্তন সভাপতি বিজেপিৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰ এই মন্তব্য ভবেশ কলিতা ভাল ল ইমান সাহস হোৱা নাই সৰু ল'ৰা তেওঁ সভাপতিত্ব দিছে আৰু তেওঁ ইণ্ডিপেণ্ডেণ্ট ডিচিশ্যন লোৱাৰ সেইখিনি সাহস গোটাব পৰা নাই তেওঁ মই তেওঁ অযোগ্য বুলি কোৱা নাই তেওঁ সেই হিচাপে যিহেতুকে তেওঁৰ ওপৰত কেন্দ্ৰীয় নেতৃত্ব আছে তেওঁৰ ওপৰত আমাৰ চিফ মিনিষ্টাৰ আছে গতিকে তেওঁ যি পাৰিছে কৰিছে তেওঁ বিভিন্ন পৰিৱেশৰ মাজত ৰাজেন গোহাঁইক এই প্ৰশ্নটো সোধা হৈছিল যে ভবেশ কলিতাক লৈ আপোনাৰ মন্তব্য কি তেতিয়া ভবেশ কলিতাৰ লৈ ৰাজেন গোহাঁইয়ে ক'লে ভবেশ কলিতা অযোগ্য নহয় ভবেশ কলিতা সৰু ল'ৰা ভবেশ কলিতাই সিদ্ধান্ত ল'ব নোৱাৰে কিয় সিদ্ধান্ত ল'ব নোৱাৰে কাৰণ ভবেশ কলিতাৰ ওপৰত আছে মুখ্যমন্ত্ৰী ভবেশ কলিতাৰ ওপৰত আছে কেন্দ্ৰীয় মন্ত্ৰী তেওঁ মই তেওঁ অযোগ্য বুলি কোৱা নাই তেওঁ সেই হিচাপে যিহেতুকে তেওঁৰ ওপৰত কেন্দ্ৰীয় নেতৃত্ব আছে তেওঁৰ ওপৰত আমাৰ চিফ মিনিষ্টাৰ আছে গতিকে তেওঁ যি পাৰিছে কৰিছে তেওঁক ভবেশ কলিতা সম্পৰ্কে সিদ্ধাৰ্থ ভট্টাচাৰ্যই পৰহিৰ দিনটোত এটা মন্তব্য কৰিছিল সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছিল অৱশ্যে তেওঁ পোনপটীয়াকৈ ভবেশ কলিতাক লৈ কৰা নাছিল কিন্তু কৈছিল যে যিসকলে নেতৃত্ব লয় যিসকলে দায়িত্ব গ্ৰহণ কৰে সেইসকলে দায়িত্ব সুচাৰুৰূপে পালন কৰিব লাগে শেহতীয়াকৈ বিজেপিত যিখিনি পৰিৱেশ হৈছে বিজেপিৰ ভিতৰ চৰাত যিবোৰ অসন্তুষ্টি বাহিৰলৈ ওলাইছে এই সকলোবোৰৰ আঁৰত কোন আছে এই সকলোবোৰক নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত ক'ৰবাত ব্যৰ্থ হৈছে নেকি ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা অকল এই শেহতীয়া পৰিস্থিতিয়েই নহয় তাৰ আগতো যদি আমি উভতি যাওঁ তেনেহ'লে বহুকেইখন জিলাত জিলা বিজেপিৰ সভাপতিৰ বিৰুদ্ধে অনাস্থা আহিছিল আমি যদি বঙাইগাঁৱৰ কথা চাওঁ তেনেহ'লে বঙাইগাঁও বিজেপিৰ যিগৰাকী সভানেত্ৰী সেই সভানেত্ৰীগৰাকীৰ বিৰুদ্ধেও অনাস্থা আহিছিল নলবাৰীত অনুৰূপ পৰিৱেশ দেখা গৈছিল নলবাৰী যুৱ মৰ্চাৰ যিগৰাকী সভাপতি আছিল সেই সভাপতিগৰাকীয়ে কৈছিল যে বিজেপিত পূৰ্বৰ কংগ্ৰেছৰ কালচাৰ চলিছে কংগ্ৰেছে যেনেকৈ দোকানে পোহাৰে ক'ৰবাত ক'ৰবাত সিদ্ধান্ত গ্ৰহণ কৰে তেনেধৰণে বিজেপিটো চলিছে তাৰ পিছৰ পৰ্যায়ত যদি আমি চাওঁ তেনেহ'লে গোৱালপাৰা বিজেপিত শিৱসাগৰ বিজেপিত যোৰহাট বিজেপিত হোজাই বিজেপিত অনুৰূপ পৰিৱেশৰ সৃষ্টি হৈছিল ইয়াৰ পিছতো যদি আমি আকৌ কিছু কথাৰ মাজলৈ ঘূৰি আহোঁ তেনেহ'লে দেখা গৈছে যে বিজেপিৰ যিসমূহ মৰ্চা আছে সেই মৰ্চাসমূহো ক'ৰবাত যেন নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে আপুনি যদি এছ চি মৰ্চাৰ কথা চাই এছ চি মৰ্চাৰ এতিয়াও বিতৰ্কৰ মাজত এছ চি মৰ্চা সোমাই আছে কিষাণ মৰ্চা বিতৰ্কৰ মাজত সোমাই পৰিছিল কাৰণ ইন্দ্ৰাণী তহবিলদাৰে আত্মহত্যা কৰিছিল আৰু ইন্দ্ৰাণী তহবিলদাৰৰ গোটেই কথাটো এতিয়া যদি আমি ভালকৈ চাওঁ তেনেহ'লে এছ চি মৰ্চা কিষাণ মৰ্চা এই সকলোবোৰ যেন ক'ৰবাত নহয় ক'ৰবাত জড়িত হৈ আছিল এই সকলোবোৰ কিন্তু নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত ক'ৰবাত যেন ব্যৰ্থ হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা যাক লৈ এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে সংবাদ মাধ্যমে প্ৰশ্ন কৰিছে ইজনৰ পিছত সিজনক আৰু তাৰ উত্তৰস্বৰূপে ৰাজেন গোহাঁই হওক সিদ্ধাৰ্থ ভট্টাচাৰ্য হওক তেওঁলোকে কৈছে কিন্তু যিসকলক দায়িত্ব দিয়া হৈছে যিসকলক এই বিশেষ চকীখনত বহোৱা হৈছে সেইসকলে সেই কামখিনি সুচাৰুৰূপে কৰিব পৰা নাই সিদ্ধাৰ্থ ভট্টাচাৰ্যই নাম লোৱা নাছিল কিন্তু ৰাজেন গোহাঁইক যিহেতু পোনপটীয়াকৈ প্ৰশ্ন কৰা হৈছিল যে ভবেশ কলিতা সম্পৰ্কে আপুনি কি ক'ব তেতিয়া ৰাজেন গোহাঁইয়ে ক'লে যে ভবেশ কলিতা সৰু ল'ৰা অৱশ্যে অযোগ্য নহয় কিন্তু সিদ্ধান্ত ল'ব নোৱাৰে কিন্তু এগৰাকী সভাপতি এটা দলৰ যেতিয়া সভাপতিৰ দায়িত্ব কাৰোবাক দিয়া হয় তেওঁৰ হাততে সকলোবোৰ থাকে তেওঁ যেতিয়া এটা সঠিক সিদ্ধান্ত ল'ব নোৱাৰে তেতিয়া দলটোত ক'ৰবাত নহয় ক'ৰবাত খেলিমেলি লাগে হয়তো একেই খেলিমেলি এতিয়া বিজেপিত চলি আছে বিজেপি যেন ক'ৰবাত নিয়ন্ত্ৰণৰ বাহিৰলৈ গুচি গৈছে আৰু সেই নিয়ন্ত্ৰণ কৰাত
ভৱেশ কলিতা যেন ব্যৰ্থ হৈছে। ভৱেশ কলিতাক কেতিয়াবা কেতিয়াবা এনেকুৱা খবৰো আহে যে ভৱেশ কলিতাক সলনি কৰা হ'ব, ভৱেশ কলিতাৰ যি সভাপতি পদ আছে সেই সভাপতি পদৰ পৰা ভৱেশ কলিতাক আঁতৰাই দিয়া হ'ব, কিন্তু তাৰপিছত সেই খবৰ ক'ৰবাত ৰৈ যায়। ভৱেশ কলিতাই হয়তো এই সময়ছোৱাত ক'ৰবাত নিজকে সংশোধনো কৰিছে, কিন্তু তাৰপিছতো ক'ৰবাত নহয় ক'ৰবাত ভৱেশ কলিতাক লৈ প্ৰশ্ন উত্থাপন হৈছে। এই প্ৰশ্নৰ উত্তৰ হয়তো ভৱেশ কলিতাৰ হাততে থাকিব, কিন্তু ৰাজেন গোহাঁয়ে কৈছে যে ভৱেশ কলিতা সৰু ল'ৰা, অযোগ্য নহয়, কিন্তু সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে, কিয়নো ভৱেশ কলিতাৰ ওপৰত আছে মুখ্যমন্ত্ৰী, ভৱেশ কলিতাৰ ওপৰত আছে কেন্দ্ৰীয় মন্ত্ৰী। কিন্তু এগৰাকী সভাপতি, আমি আকৌ উভতি আহিছোঁ যে এগৰাকী সভাপতি, সভাপতিগৰাকীৰ ওপৰত সকলো দায়িত্ব থাকে, দলটোক কেনেধৰণে আগুৱাই লৈ যাব সেয়া নিশ্চয় এগৰাকী সভাপতিৰ ওপৰতে সকলোবোৰ ন্যস্ত থাকে। কিন্তু ভৱেশ কলিতা সঁচাকৈয়ে ক'ৰবাত ব্যৰ্থ হৈছে নেকি?